Guwahati Development Plan. Past 5-year plan for development of Guwahati. That's what we have to do. And that's why we have to do this. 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 মই এটা নির্দিষ্ট স্থানাপত্র কৰিব লাগিব নহলে এই মাল্টিষ্টৰী যদি বিল্ডিং হয় হয় তেতিয়া হলে আমাৰ এটা সময়ত পানীৰ সমস্যা হ'ব কিন্তু পানী যিমানেই জীৱটো আজি এতিয়া 600 বা 500 বহুত ঠাই 500 ফুট তলত পানী পোৱা নাযায় আজিকালি বহুতে মাল্টিষ্টৰী বিল্ডিং বহুত হোৱাৰ কাৰণে কাষৰ অঞ্চলবিলাকত তেওঁলোকে পানীৰ অভাৱত থাকে সেইকাৰণে মাল্টিষ্টৰী বিল্ডিং আৰু এটা ৰেষ্ট্ৰিকচন কৰিব লাগিব প্ৰথম কথা হৈছে কি আমাৰ মহানগৰখনত পাৰ্ক বুলি অৱস্থা নাই সেইকাৰণে আমাক 6খনমান পাৰ্ক লাগিব তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে আমাৰ যিখন কিছুমান নিৰ্দিষ্ট ঠাই আছে যিবিলাকৰ চৰকাৰী অফিচবিলাক আমি ভাঙি তাত আমি মুকলি পাৰ্ক কৰিম সেইকাৰণে আমাৰ গুৱাহাটীৰ নিচিনা নগৰৰ কাৰণে 6খনমান পাৰ্কৰ দৰকাৰ তাৰ কাৰণে কিছুমান বিল্ডিং ভাঙি হ'লেও সেইবিলাকক স্থানান্তৰ কৰি আমি তাত পাৰ্ক নিৰ্মাণ কৰিব লাগিব প্ৰথমতেই আমাৰ অসম চৰকাৰে গুৱাহাটীৰ পৰিৱৰ্তন খুব সুন্দৰ কৰাৰ কাৰণে এটা পৰিকল্পনা এক্সপাৰ্টৰ হকে তেওঁলোকে প্ৰস্তুত কৰিব লাগিব পৰিকল্পনা যেতিয়া প্ৰস্তুত হ'ব প্ৰস্তুত হোৱাৰ পিছত আমাৰ তাৰ কাৰণে যিসকলে পৰিকল্পনা ৰূপায়ণ কৰিব মত দক্ষ এফিচিয়েণ্ট অনেষ্ট কিছুমান চিন্তাশীল মানুহক দায়িত্ব দিব লাগিব কিছুমান ভোজপুৰ দলবাজ কিছুমানক দিলে আমাৰ কোনো আশা কোনো কল্পনা কোনো লক্ষ্য পূৰ্ণ নহ'ব সেইকাৰণে সম্পূৰ্ণ সুদক্ষ কৰ্মৰ কল্পনা থকা আৰু চৰিত্ৰবান সৎ কিছুমান আমাৰ অফিচাৰ লাগিব আৰু তেওঁলোকক দায়িত্ব দি আৰু তাৰ কাৰণে ডিক্টেটৰিয়েল পাৱাৰ দিব লাগিব এটা ডিক্টেটৰিয়েল পাৱাৰ দি যাতে দুষ্ট মানুহবিলাকক বাহিৰ কৰি আমাৰ যেনেকৈ জাফাৰ আছিলে আৰু সেই কেইবাগৰাকী আই এছ অফিচাৰ আছিলে বিয়াজ চকা তেওঁলোকে কেইবাগৰাকীও আছিলে ঠিক তেনেকৈ চকা মানুহ কিছুমানক দায়িত্ব দি আমি নগৰখনক সকলো পিনৰ পৰা উন্নত কৰিব লাগিব তেওঁলোকে কাকো ভোট দিবা সকলো বান্দৰ কংগ্ৰেছকো নিদিয়ে বিজেপিকো নিদিয়ে কমিউনিষ্টকো নিদিয়ে সেইটোতো দৃষ্টিভংগী ঠিক নহয় আমাৰ কিছুমান আছে নিৰাশবাদী কিছুমান পেছিমিষ্ট ইণ্টেলেকচুৱেল তেওঁলোকে ক্ৰিটিচাইজ কৰিব কিন্তু কোনো দিহা পৰামৰ্শ নিদিয়ে ভিতৰত সোমাই সেইসকল ব্যক্তিয়ে ভিতৰত সোমাই তাৰ পাৰ্ট হৈ তেওঁৰ অংশীদাৰ হৈ তেওঁলোকে সংশোধন কৰিব আমাৰ এতিয়া বহু ভুল আছে এতিয়া মিউনিচিপেল আমাৰ যিখিনি কৰিবলগীয়া আছে তাৰ এফিচিয়েণ্ট মানুহ কল্পনা থকা সুদক্ষ চৰিত্ৰবান সেই মানুহখিনিয়ে ভিতৰত সোমাই যিবিলাক আৱৰ্জনা আছে সেই আৱৰ্জনাৰ আঁতৰাই যিবিলাক কেৰেণী মহলকে আৰম্ভ কৰি ওপৰৰ সেই আৱৰ্জনাবিলাকক আঁতৰাই তাৰ কাৰণে চিফ মিনিষ্টাৰ যিগৰাকীয়ে মেইন ষ্টিয়াৰিং ধৰিব লাগিব চিফ মিনিষ্টাৰে মেইন ষ্টিয়াৰিং ধৰি তেওঁ যেনেকৈ আজি যে হিমন্ত বিশ্ব চলাইছে ঠিক তেনেকৈ ষ্টিয়াৰিং ধৰি তেওঁলোকে প্ৰত্যেকটো কথাই তেওঁ যেনেকৈ আমাৰ অসমৰ বিখ্যাত যিসকল পৃথিৱীৰ নেতা আছিলে তেওঁলোকে ৰিম'ট কণ্ট্ৰল কৰে দূৰৰ পৰা চাই থাকে ক'ত কি হৈছে তেওঁ খবৰ আছে এতিয়া নৰেন্দ্ৰ মোদীও তেওঁ ক'ত কেনেকৈ কি হৈছে সেইটো চাই থাকে ঠিক তেনেকৈ আমাৰ সেই মুখ্যমন্ত্ৰীজনেও ক'ত কি হৈছে চাই এটা এই গুৱাহাটীখনক আমাৰ এটা যিখিনি আমাৰ প্ৰকৃতিয়ে ইমান ধুনীয়া এখন নগৰ দিছে যাত আমাৰ অসমত এগৰাকী প্ৰধানমন্ত্ৰী আছিলে তেওঁ কৈছিলে তেওঁ যেতিয়া মন্ত্ৰী আছিলে তেওঁ মোক কৈছিলে গুৱাহাটীখন ইমান ধুনীয়া কৰিব পাৰে ইমান পাহাৰ আছে নৈ আছে সুন্দৰ সমতল আছে গুৱাহাটীৰ নিচিনা প্ৰকৃতিয়ে দান দিয়া ঠাই খুব ভিৰ সেইকাৰণে প্ৰকৃতিয়ে আমাক ইমান ঐশ্বৰ্য দিছে ইমান সৌন্দৰ্য দিছে এই সৌন্দৰ্য আৰু ঐশ্বৰ্য অক্ষুণ্ণ আছে গুৱাহাটীত আমাৰ ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ ধুনীয়া কৰাৰ এটা অৱকাশ আছে।